হেই এভরিওয়ান, কি খবর আপনালোকৰ? আশা কৰো সকলোৱে ভালে আছে। আজি মোৰ মুখখন দেখি সকলো আইডিয়া কৰিছে যে মই বহুত বেছি হ্যাপি আছো, কাৰণ মা দেউতা দাদা তিনিওটা আজি একেলগে আমাৰ ঘৰলৈ আহিছে। এনেইতো আহে কিন্তু বেলেগ বেলেগকৈ আহে, একেলগে এনেকৈ অহাৰ চিচুৱেশ্যন নবনেই। আজি এটা বিশেষ কাৰণত আহিব লগা হ'ল, যাৰ কাৰণে মনটো ভালেই লাগি আছে। আগত এনেকেই আমি চাৰিওটা একেলগে বিচনাত বহি টিভি চিভি চাই থাকোঁ, তো সকলোবোৰ মনত পৰি আছিল। আজি মাহঁতৰ কাৰণে বনালোঁ মাছ দালি ভাজি, ঢেৰ কিবা কিবি বনাইছিলোঁ। কিবা